একটু আহিলে আমি দোকানতে আছিলোঁ বাৰু, তেতিয়ালৈকে আমি গম নাপাওঁ। যেতিয়া আহি পিনে ঘৰত সোমাই গৈছে, বেলতাই আহি পিনে ক'লে আমাক যে হাতী আহি তহঁতৰ ঘৰত বোলে সোমাই গৈছে। এতিয়া আমি ফৰেষ্টক অলপ পিছত ফোন কৰিলোঁ, ফৰেষ্ট আহি পোৱা নাই বাৰু, তেতিয়া হালগাঁৱত আছিলে। আহি পিনে আকৌ গোটেই ঘৰটো গোটেই ভাঙিলে, ভঙাৰ পিছতো তেতিয়ালৈকে অহা নাই। তাৰপিছত পাছত আহি পিনে কৈছে যে ঠিক আছে বোলে, আমি সেইটো গম নাপাওঁ, আমি সেইফালে হাতী খেদি আছিলোঁ, সেইফালে আহোঁতে বোলে দেৰি হ'ল অলপ, তাৰপিছত বোলে আমি আমিনো কি কৰিম বোলে, বিটু পিছাৰ গৈ পিনে ক'ব লাগে তোমালোকে সেই কথাটো। কি কি অনিষ্ট কৰিলে? গোটেই ঘৰ চৰ চব ভাঙি দিছে, পালেং চালেং পৰা ধৰি গড্ৰেজ চব ভাঙি দিছে। থাকিবলৈ জেগা নাইকিয়া হ'ল? থাকিলেও যোৱা নাইকিয়া, বেলেগ ঘৰত শুই আছে এতিয়া। খানাও বাৰু বেলেগে দিছে বাৰু, এতিয়া খানা চানা বনাই বনাই থোৱা আছে, সেইকেইটাও বাৰু চব পেলাই দিলে বুলি।